ৰঙাপাৰাৰ গুদাম ঘাটত মানসিৰি নদীৰ ভয়ংকৰ খহনীয়া বিনিত্ৰ ৰজনী কটাইছে নৈপৰিয়াই কুম্ভকৰ্ণ নিদ্ৰাত জলসম্পদ বিভাগ শোণিতপুৰ জিলাৰ ৰঙাপাৰাৰ দুই নম্বৰ গুদাম ঘাটত মানসিৰি নদীৰ ব্যাপক খহনীয়াই শতাধিক পৰিয়াললৈ আনিছে তীব্ৰ ভাবুকি অঞ্চলটোৰ গড়কাপ্তানি পথছোৱা নদীখনৰ খহনীয়াৰ কবলত পৰাত যাতায়াতৰ ক্ষেত্ৰত ভীষণ সমস্যাৰ সৃষ্টি হৈছে মছজিদত আমি ৰাইজে বাহ ৰাইজৰ পৰা উঠাই বাহ চাহ কাটি পেলাই এইটো দিছোঁ যে তেনেধৰণৰ ৰখা নাই এইটো আমাৰ বিধায়কটো নাচায় আমাৰ গৰীব দুখীয়া ৰাইজ ইয়াত যদি কিবা ডাঙৰ মানুহ থাকিলে হয় কিন্তু এইটো ৰাস্তাৰ সমস্যা নাথাকিলে হয় গাঁওখনৰ কণ কণ শিশুসকল এনেদৰেই মৰণত শৰণ দি একাঠো পানীৰ মাজেৰে পাৰ হৈ বিদ্যালয়লৈ অহা যোৱা কৰিবলগীয়া হৈছে এই স্থানতে এটি স্কুলীয়া শিশুৰ পূৰ্বে পানীত পৰি মৃত্যু ঘটিছে কিন্তু তথাপি গা নলৰিল প্ৰশাসনৰ বহুত সমস্যা ৰাস্তাৰ কাৰণে সমস্যা হৈছে স্কুলত যাব লগা হ'লে পোৱালিবিলাকক একবাৰ দি থৈ যাব লাগে অহা টাইমত আগু চাই থাকিব লাগে কেতিয়াবা পোৱালিবিলাক আহিব যোৱাবাৰ স্কুলত অহা যোৱা কৰোঁতে এটা পোৱালি মৰিয়েই গৈছে ৰঙাপাৰা সমষ্টিৰ বিধায়ক পল্লৱ লোচন দাসক সমস্যাৰ বিষয়ে ৰাইজে অৱগত কৰিছিল যদিও সান্ত্বনা দিয়েই দায়িত্ব সামৰিলে ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট